নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰজিকৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰ প্ৰায় স্বাগতম জনাইছোঁ। আৰু আজি আকৌ ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিলোঁ। এতিয়া মই গা পা ধুই তিয়াইছোঁ বুট আৰু মগু, কাৰণ বায়ে মোক তিয়াবলৈ ক'লে। কিয় বুট আৰু মগু তিয়াবলগীয়া হ'ল, আচলতে এক কি পাতিছে বাহঁতৰ ঘৰত, এইবিলাক সকলো জনাই আছোঁ। কিন্তু আপোনালোকে ব্লগটো শেষলৈকে চাই থাকক। আচলতে ঘৰুৱা কামৰ কোনো অন্তই নাথাকে, ইটোৰ পিছত সিটো আমাৰ মানে মাইকী মানুহৰ কামবিলাক ওলাই থাকে। আৰু মোৰ নিজৰ ঘৰ নহয় যদিও, বাৰ ঘৰ হয় যদিও, একদম নিজৰ নিচিনাকৈ কৰোঁ, যিহেতু বায়ে এতিয়া কৰিব পৰা অৱস্থাত নাই। ৰাতিপুৱাই সোনকালে উঠি চিধাই গা ধুবলৈ যোৱাৰ কাৰণেই এই বিছনা চাদৰখন পাৰিবলৈও থাকি গ'ল। আৰু এতিয়া সেইকাৰণে বিছনাখন পাৰি দিছোঁ, যিহেতু আজি ঘৰত কিবা পাতিছে বুলি আপোনালোকক কৈছিলোঁৱেই, মানে বা ঘৰত তো আলহী দুলহী অলপতো আহিব ন, যিমান যি হ'লেও, সেইকাৰণে এতিয়াই সময় পাওঁতেই পাৰি লৈছোঁ বিছনাখন। চাহ একাপ খোৱাৰ খুবেই প্ৰয়োজন বোধ কৰি আছিলোঁ, ৰাতিপুৱাৰ পৰা সময় পোৱা নাই চাহ একাপ খাবলৈ। আৰু মই কৈছিলোঁ যে মাও বাৰ ঘৰতে আছেহি মোৰ লগতে, তো মায়ে ক'লে চাহ বনাবলৈ, মই এয়া গাখীৰ দি বনাইছোঁ। আৰু আচলতে ৰাতিপুৱাৰ চাহ একাপ নোখোৱালৈকে একেবাৰে মনটো ভাল লাগি নাথাকে। এনেকুৱা কাৰ কাৰ হয় নিশ্চয় জনাব আপোনালোকে কমেণ্ট বক্সত। চাহ কাপ খায়ে গা ধোৱা কাপোৰকেইটা ধুই মেলি ল'লোঁ, পিছত সময় নোলাবই হয়তো, সেইকাৰণে এতিয়া সময় পাওঁতেই কাপোৰকেইটা ধুই মেলি দিছোঁ। আৰু এইকেইদিন বতৰটো ইমানেই ডাৱৰীয়া যে কাপোৰে শুকোৱা নাছিল, আজিৰ পৰা ৰ'দটো অলপ ওলাইছে আৰু আজিৰ পৰা শুকাব চাগে অলপ অলপ। পিছে আজিৰ ব্লগটো কিহবত হ'লে গৈ আছে আপোনালোকে হয়তো অলপ হ'লেও অনুমান কৰিব পাৰিছে। আৰু মই আচলতে মৰ্ণিঙৰ পৰা সময় পোৱা নাই, আপোনালোকে দেখিছে ইটোৰ পিছত সিটো কাম ওলাই আছে। আৰু আচলতে নিজৰ চুলিগোছা আঁচুৰিবলৈও মই মানে টাইম পোৱা নাছিলোঁ। আৰু এতিয়া সময় উলিয়াই কেনেবাকৈ অকণমান ড্ৰেছ চেছ চেঞ্জ কৰি আহিছোঁ গা, আৰু মৰ্ণিঙতে ধুলোঁ। কিন্তু আচলতে ইটো সিটো কাম ঘৰত, যিহেতু আজি এটা সৰুকৈ কিবা এটা নিয়ম কৰাৰ কথা আছে, আপোনালোকক যোৱাটো ব্লগত মই দেখুৱাইছিলোঁ যে আমাৰ বাৰ এজনী ছোৱালী জন্ম হ'ল, আৰু তাৰে আজি এটা নিয়ম কৰিব, বাহিৰলৈ উলিওৱা নিয়ম। গতিকে মই ভাবিলোঁ আজি দিনটোত কি কি কৰোঁ নকৰোঁ সেইবিলাক দেখুৱাওঁ। আৰু যিহেতু আমাৰ বেবী জন্ম হ'লে এইপিনে বাহিৰলৈ ওলোৱা নিয়মটো কৰিবই লাগে, কেইগৰাকীমান মানুহ গোটাই, গতিকে আজিয়ে নিয়মটো কৰি দিব। আৰু মানুহ বেছি মতা নাই, কাৰণ এতিয়া যিহেতু ক'ভিডৰ পৰিস্থিতি বেয়া, সেইবাবে সকলোৱে স্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সৰুকৈ থুলমূলকৈ এটা ঘৰতীয়া নিয়ম কৰিব। আৰু আজি দিনটো ইটো সিটো মতৰে আপোনালোকক মই দেখুৱাই থাকিম। আজিৰ ভাগত আপোনালোকক বেবীজনীকো দেখুৱাম, বেবীজনীনো কি কৰি আছে মই চাওঁগৈ, কাৰণ এতিয়া মই আছোঁ চটৰ ওপৰত, ব্লগটো শ্বুট কৰিব লাগে, আচলতে ওপৰলৈ আহিলোঁ। আৰু এতিয়া মই আপোনালোকক দেখুৱাম বেবীজনী কি কৰিছে ব'লক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ। ৰৈ পিনে চাওক, আমাৰ চনু মনুজনীক পূৰা গা ধুৱাই আছে মাকে। সৰু সৰু ল'ৰা ছোৱালীবোৰ ইমান মৰম লাগে ন, অকণি অকণি হাত, অকণি অকণি ভৰি। এইপিনে কেঁচুৱাৰ বায়েকৰ মৰম চাওক, ৰ'দ পাব বুলি আচলতে তাই এনেদৰে ঢাকি ঢাকি দিছে। আৰু তাইৰ গা ধোৱা অলমষ্ট হৈ গ'ল। আৰু এই মাত্ৰ জাষ্ট গোপিনী কেইগৰাকী আহি পালে, আহি আচলতে যোগাৰ কৰাত লাগি গৈছে। আৰু এইপিনে যেতিয়া বাহিৰলৈ উলিয়াই কেঁচুৱাৰ মাক আৰু কেঁচুৱাক, এতিয়া আচলতে পাঁচবিধ মিঠা বস্তু খুৱাব লাগে। আমাৰ মৌ, চেনি, গুড় এনেকৈ পাঁচবিধ খুৱাব। আৰু বাকী কি কি নিয়ম আচলতে কৰে মইও ভালকৈ নাজানো। ঠিক আছে, আজিৰ ভ্লগটোত আপোনালোকে দেখুৱাই থাকিবলৈ চেষ্টা কৰিম আচলতে কি কি নিয়ম কৰা হয়। আমি
ঠাণ্ডা লাগিব অকণমান এনেই আমাৰ অকণমান
এনেকৈয়ে 11 দিনীয়া অৰ্থাৎ বাহিৰলৈ ওলোৱা নিয়মটো কৰা হ'ল। আৰু ইমানখিনি আছিলে আজিৰ ভিডিঅ'টো। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো পাৰে মানে খুব বেছি শ্বেয়াৰ কৰি দিব। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' দিলে সকলোতকৈ আগত নটিফিকেশ্যনবিলাক পায়।